আজি গোটেই গুৱাহাটীত তালাচী চলি আছে, গোটেই বিষয়টোত আপোনাৰ প্ৰতিক্ৰিয়াটো কেনেকুৱা হ'ব? সেইটো আচলতে দুখৰ কথা, আচলতে ইমান এটা ইম্পৰ্টেণ্ট এটা পৰীক্ষা আৰু এতিয়া আজিৰ যুগত 21শ শতিকাত আৰু সেইবিলাক কথা হ'ব নাপায় আচলতে। আৰু যদি যাৰ যাৰ যি যি মানুহৰ ভুলৰ কাৰণে হৈছে এইটো, তেওঁলোকে ইয়াত শাস্তি পাব লাগিব। আৰু আজি মই ৰাস্তাটো দেখিছোঁ, ক'ৰবাত ক'ৰবাত প্ৰটেষ্ট চলি আছে, প্ৰটেষ্ট কৰিব লাগিব নিশ্চয়, আৰু এই ভুলৰ শুধৰণি হ'ব লাগিব, সেইটো বিচাৰোঁ। আপুনি কাম দলনৰ চৌধুৰী হৈ আছিলে, শেহতীয়াভাৱে ৰাজনৈতিক দল গঠন হৈছে, ইতিমধ্যে দল গঠন হ'বলৈ গৈ আছে, আপুনি তাত কেনেকুৱা ধৰণৰ ৰোল তাত প্লে কৰিব? মোৰ ৰাজনীতিত কোনো ৰোল নাই, মোৰ ডাইৰেক্টলি মানুহৰ লগত সম্পৰ্ক, মানুহৰ লগত কাম, কৰ্ম আন্দোলন, আৰু কা আন্দোলনৰ বস্তুটো আমাৰ মেণ্টেলি আমাৰ আমি এইটো প্ৰিপেয়াৰ্ড হৈ আছে, আছেই, সেইটো নাযায়। সেইটো কোনোবাই পাৰ্টি খুলিছে, বেলেগত গৈছে, পাহৰি যাব বিচাৰিছে, কিন্তু আমি পাহৰি নাযাওঁ। মই কাকো তেনেকৈ ছাপোৰ্ট নকৰোঁ, কাৰণ মোৰ আইডিঅলজি বেলেগ, গান নাগাওঁ, পলিটিকেল গান কেতিয়াও নাগাওঁ লাইফত, কোনো দলৰ গান নাগাওঁ, নাগাওঁ বন্ধ। অভিয়াছলি থাকিম, মই প্ৰথম সন্মুখত মই থাকিম, কেতিয়াও আছো। এইটো তেওঁলোকৰ পাৰ্চনেল কথা, মই ক'বলগীয়া একো নাই, ইচ্ছা কৰিছে হয়তো কিবা উদ্দেশ্য আছে, হয়তো কিবা ভাবিছে পলিটিকেলি কিবা কৰিব বিচাৰিছে, কিন্তু শিল্পী আৰু ৰাজনীতি আঁতৰি থকাটো ভাল কথা। বৌৰ নামটো বাৰে বাৰে কিছুমান কলা থাকে যে বৌ এবাৰ আহাবাৰ ৰাজনীতিত থাকিব, মিছা কথাবোৰ এনেই উলিয়াইছে, বৌ আছে নিজে ক'ব। আমাৰ ফেমিলিত কোনো মানুহ ৰাজনীতিত যোৱা নাই আজিলৈকে, কেতিয়াও নাযায়, কেতিয়াও নাযায়, কি ক'ব বৌ গোটেই।